জনাইছো অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে ২৭ জুন। আজিৰ দিনটোত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে। এই মুহূৰ্তত জনাইছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। এটা ডাঙৰ খবৰ, জনতালৈ ৫টা বৃহৎ ঘোষণা এবাৰ কংগ্ৰেছ চৰকাৰৰ। কংগ্ৰেছ চৰকাৰ হ'লে জনতাই লাভ কৰিব এই 5টা সুবিধা। কৰ্ণাটকৰ পাছত মধ্যপ্ৰদেশত কংগ্ৰেছৰ 5টা গেৰাণ্টি। প্ৰতিমাহে মহিলাই লাভ কৰিব মাহিলী ১৫০০ টকা আৰু ৫০০ টকাতে লাভ কৰিব ৰন্ধন গেছৰ চিলিণ্ডাৰ আৰু প্ৰৱৰ্তন কৰিব পুৰণি পেঞ্চন নীতি। নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি পুনৰ গঠন কৰা হ'ব আৰু জনতাই লাভ কৰিব বিনামূলীয়াকৈ বিদ্যুতৰ সুবিধা আৰু কৃষকৰ ঋণ সম্পূৰ্ণৰূপে মাফ কৰিব এবাৰ কংগ্ৰেছ চৰকাৰে। কৰ্ণাটকৰ জনতাকো নিৰ্বাচনৰ প্ৰাকখনত 5টা প্ৰতিশ্ৰুতি দিছিল কংগ্ৰেছ চৰকাৰে আৰু শাসনৰ 15 দিনৰ ভিতৰতে আটাইকেইটা প্ৰতিশ্ৰুতি পালন কৰিছে, অৰ্থাৎ মোহৰ লগাইছে কৰ্ণাটকৰ চৰকাৰে। আৰু মধ্যপ্ৰদেশতো এই গেৰাণ্টি 100% কাৰ্যকৰী কৰিব বুলি ঘোষণা প্ৰিয়ংকা গান্ধীৰ। ইফালে পেঞ্চন পোৱাসকলৰ হাতত অধিক পেঞ্চন লাভ কৰাৰ সুবিধা। আপুনি বঢ়াব পাৰিব আপোনাৰ পেঞ্চনৰ পৰিমাণ আৰু শীঘ্ৰেই এটা বিশেষ পৰ্টেলৰ জৰিয়তে আপুনি বঢ়াব পাৰিব পেঞ্চনৰ ধন। পেঞ্চনৰ ধন বৃদ্ধি কৰিবলৈ আপোনাৰ হাতত আছে মাত্ৰ এটা দিন। হাইয়েষ্ট পেঞ্চন অপশ্যন গ্ৰহণ কৰাৰ সুবিধা দিছে EPFOৱে। ইফালে 2014 চনৰ পূৰ্বে অৱসৰ গ্ৰহণ কৰা কৰ্মচাৰীসকলে লাভ কৰিব এই বিশেষ সুবিধা। ক'ত কেনেকৈ পেঞ্চনাৰসকলে বৃদ্ধি কৰিব পাৰিব পেঞ্চনৰ ধন, সবিশেষ জানি লওক আমাৰ দ্বিতীয়টো খবৰতে। EFPOৰ হাইয়েষ্ট পেঞ্চন অপশ্যনত আবেদন কৰি লাভ কৰিব পাৰিব আপুনি এই সুবিধা। EPFOৰ পৰ্টেলৰ EPFI.India.gov.in ৱেবছাইটত গৈ আপুনি শীঘ্ৰেই কৰিব পাৰে আবেদন আৰু EPFIndia.gov.in ৱেবছাইটত গৈ পেঞ্চন অন হাইয়েষ্ট চেলাৰী অপশ্যনত ক্লিক কৰিব লাগিব আপোনাৰ আৰু হাইয়েষ্ট পেঞ্চন লাভৰ বাবে অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া আছিল ২৬ জুন পৰ্যন্ত আৰু আজিৰ ভিতৰতে EPFOৰ ৱেবছাইটত গৈ আবেদন কৰক অধিক পেঞ্চন লাভ কৰিবলৈ। এই মুহূৰ্তত জনাইছো আমাৰ তৃতীয় নম্বৰ খবৰটোলৈ। আমাৰ তৃতীয় নম্বৰ খবৰতে আছে ডাঙৰ খবৰ, ৰাজ্যিক চিৰিয়াখানাত চলি থকা দুৰ্নীতিক লৈ বিস্ফোৰক চিৰিয়াখানা সুৰক্ষা মঞ্চৰ। চিৰিয়াখানাত জন্তুৰ চোৰাং বেহা চলি আছে। বিগত 2টা বছৰত 2000 জন্তুৰ মৃত্যু হৈছে ৰাজ্যিক চিৰিয়াখানাত। ভাইৰাছ সংক্ৰমণৰ ভুৱা বাতৰি প্ৰচাৰ কৰি পাইকাৰী হাৰত চিৰিয়াখানাত জন্তু হত্যা কৰা হৈছিল আৰু জন্তুক পৰ্যাপ্ত খাদ্য যোগান দিয়া নহয় চিৰিয়াখানাত। দিনে নিশাই চিৰিয়াখানাৰ জন্তু আম্বানীৰ চিৰিয়াখানালৈ লৈ যোৱা হৈছে। চিৰিয়াখানালৈ নতুন জন্তু আনি নিশাৰ ভিতৰতে ঘূৰাই লৈ যোৱা হয় আৰু চিৰিয়াখানাৰ বাৰম্বাৰ অনুৰোধ পাছতো চৰকাৰে চিৰিয়াখানাক সুৰক্ষা প্ৰদান নকৰাৰ অভিযোগ উত্থাপিত হৈছে।